পঢ়িছো তাসমিয়া মজিদে। প্রধানমন্ত্রী নরেন্দ্র মোদীয়ে আজি নতুন দিল্লীত রাইসিনা আলোচনার সপ্তম সংস্করণৰ উদ্বোধন করব। তিনিদিন ধরে চলবলগীয়া এই আলোচনাত ইউরোপিয়ান সংঘৰ অধ্যক্ষ উর্সুলা ওয়ান ডেৰ লেয়েনে মুখ্য অতিথি হিসাবে অংশগ্রহণ করব। ভার্চুয়াল মাধ্যমে আয়োজিত এই আলোচনাত বিভিন্ন দেশের কেবাগৰাকীও প্রাক্তন প্রধানমন্ত্রী আর অন্যান্য বিশিষ্ট ব্যক্তিও অংশগ্রহণ করব। 90খন দেশৰ পৰা অহা 210গৰাকীৰ অধিক বক্তাই আলোচনা চক্ৰৰ প্ৰায় 100খন বৈঠকত ভাগ ল'ব। এই আলোচনাত গণতন্ত্ৰ সন্দৰ্ভত পুনৰ বিবেচনা, বহুত্ববাদৰ অৱসান আৰু সেউজ পৰিৱৰ্তনকে ধৰি মুঠ 6টা মূল বিষয় সামৰি লোৱা হ'ব। কেন্দ্ৰীয় কৃষি আৰু কৃষক কল্যাণ মন্ত্ৰালয়ৰ উদ্যোগত আজিৰে পৰা সমগ্ৰ দেশজুৰি কিষাণ ভাগিদাৰী প্ৰাথমিকতা সামৰি অভিযানৰ আয়োজন কৰা হৈছে। আজাদী অমৃত মহোৎসৱৰ লগত সংগতি ৰাখি বিভিন্ন মন্ত্ৰালয় আৰু বিভাগৰ যুটীয়া সহযোগত অহা 30 এপ্ৰিললৈকে এই অভিযান চলিব। কৃষি গৱেষণা আৰু শিক্ষা বিভাগে দেশৰ প্ৰতিটো কৃষি বিজ্ঞান কেন্দ্ৰত প্ৰাকৃতিক কৃষি সন্দৰ্ভত কৃষিমেলা আৰু ক্ষেত্ৰ প্ৰদৰ্শনীৰো আয়োজন কৰিছে। কেন্দ্ৰীয় কৃষিমন্ত্ৰী নৰেন্দ্ৰ সিং টোমাৰে এই উপলক্ষে দেশজুৰি শস্য বীমা সন্দৰ্ভত এক কৰ্মশালাৰো উদ্বোধন কৰিব। ইয়াৰ উপৰিও এই অভিযানৰ অধীনত 75গৰাকী নিৰ্বাচিত কৃষক আৰু উদ্যোগীৰ অংশগ্ৰহণেৰে এক ৰাষ্ট্ৰীয় আত্মনিৰ্ভৰ ভাৰত সন্মিলনৰ আয়োজন কৰা হ'ব। এই অভিযানত 1 কোটিৰো অধিক কৃষক আৰু অংশীদাৰসকলে অংশগ্ৰহণ কৰিব বুলি আশা প্ৰকাশ কৰা হৈছে। কেন্দ্ৰীয় স্বাস্থ্যমন্ত্ৰী ডঃ মনসুখ মাণ্ডাভিয়াই কৈছে যে কেন্দ্ৰীয় চৰকাৰে সমগ্ৰ দেশৰ পৰা মেলেৰিয়া আৰু যক্ষ্মা ৰোগ নিৰ্মূলৰ বাবে এক সংহত আঁচনি প্ৰস্তুতিৰ বাবে প্ৰচেষ্টা অব্যাহত ৰাখিছে। তেওঁ কয় যে চৰকাৰে 2030 চনৰ ভিতৰত দেশৰ পৰা মেলেৰিয়াৰ ৰোগ সমূলি নিৰ্মূল কৰাৰ লক্ষ্য নিৰ্ধাৰণ কৰাৰ লগতে 2025 চনৰ ভিতৰত ভাৰত যক্ষ্মা ৰোগ মুক্ত দেশ হিচাপে গঢ়ি তুলিব। আজি নতুন দিল্লীত বিশ্ব মেলেৰিয়া দিৱস উপলক্ষে আয়োজিত এক অনুষ্ঠান সম্বোধন কৰি কেন্দ্ৰীয় মন্ত্ৰীগৰাকীয়ে কয় যে পৰৱৰ্তী সময়ত স্বাস্থ্য মন্ত্ৰালয়ে এই নিৰ্ধাৰিত লক্ষ্যত উপনীত হবলৈ এক বৃহত্তৰ অভিযান আৰম্ভ কৰিব। ভাষণ প্ৰসংগত মেলেৰিয়া সংক্ৰমণ সন্দৰ্ভত তেওঁ কয় যে 2015 চনৰ পৰা মেলেৰিয়া ৰোগত আক্ৰান্তৰ হাৰ প্ৰায় 86% হ্ৰাস পোৱাৰ বিপৰীতে মেলেৰিয়াত আক্ৰান্ত হৈ মৃত্যুবৰণ কৰা লোকৰ হাৰ প্ৰায় 79% হ্ৰাস পাইছে। এই দুয়োবিধ ৰোগৰ সংক্ৰমণ ৰোধৰ বাবে ৰূপায়িত কাৰ্যসূচীসমূহৰ সন্দৰ্ভত জনগণৰ মাজত সজাগতা সৃষ্টিৰ ওপৰতো তেওঁ গুৰুত্ব আৰোপ কৰে। ভাৰতত মেলেৰিয়া ৰোগ নিৰাময়ৰ বাবে শীঘ্ৰে থলুৱাভাৱে এক ভেকচিন প্ৰস্তুত কৰি উলিওৱা হ'ব বুলিও তেওঁ অৱগত কৰে। আজি সমগ্ৰ বিশ্বৰ লগতে ডিব্ৰুগড় জিলাতো বিভিন্ন খণ্ড প্ৰাথমিক স্বাস্থ্য কেন্দ্ৰৰ অন্তৰ্গত স্বাস্থ্য কেন্দ্ৰসমূহত ৰাষ্ট্ৰীয় বাহকজনিত ৰোগ নিয়ন্ত্ৰণ কেন্দ্ৰ ডিব্ৰুগড়ৰ উদ্যোগত বিশ্ব মেলেৰিয়া দিৱস পালন কৰা হয়। এই উপলক্ষে স্বাস্থ্য কেন্দ্ৰসমূহত সজাগতা সভা তথা সমদল, বিদ্যালয়ৰ শিক্ষাৰ্থীসকলৰ মাজত কুইজ তথা চিত্ৰাংকন প্ৰতিযোগিতা, ঔষধযুক্ত আঁঠুৱাৰ সমীক্ষা তথা আঁঠুৱা ঔষধীকৰণ শিবিৰ আদি অনুষ্ঠিত কৰা হয়। উল্লেখযোগ্য যে যোৱা 4 বছৰ ধৰি ডিব্ৰুগড় জিলাত স্থানীয়ভাৱে কোনো ব্যক্তি মেলেৰিয়াত আক্ৰান্ত হোৱা নাই। প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে অহা 28 এপ্ৰিলত অসম ভ্ৰমণৰ পৰিপ্ৰেক্ষিতত প্ৰস্তুতি অব্যাহত আছে। সেইদিনা প্ৰধানমন্ত্ৰীয়ে কাৰ্বি আংলং আৰু ডিব্ৰুগড়ত কেইবাটাও কাৰ্যসূচীত অংশগ্ৰহণ কৰিব। ডিব্ৰুগড়ত প্ৰধানমন্ত্ৰীয়ে AMCHত নৱনিৰ্মিত কৰ্কট ৰোগৰ প্ৰতিষ্ঠান উদ্বোধন কৰিব আৰু তাৰ পাছতেই খনিকৰ ফিল্ডত এক ৰাজহুৱা সভা সম্বোধন কৰিব। প্ৰধানমন্ত্ৰীৰ ভ্ৰমণসূচীৰ প্ৰাক মুহূৰ্তত আজি মুখ্যমন্ত্ৰী ডঃ হিমন্ত বিশ্ব শৰ্মাই জিলা প্ৰশাসন আৰু আৰক্ষী প্ৰশাসনৰ সৈতে নিৰাপত্তাজনিত সকলো দিশ পৰ্যালোচনা কৰে। ডিব্ৰুগড়ত প্ৰধানমন্ত্ৰীৰ আগমনৰ বাবে ঠায়ে ঠায়ে নিৰাপত্তা ব্যৱস্থা কটকটীয়া কৰি তোলাৰ লগতে যান বাহনৰ ব্যৱস্থাপনাৰ ক্ষেত্ৰতো সম্পূৰ্ণ চকু দিয়া হৈছে। খনিকৰ আৰু শিলৈধাৰীত 2টাকৈ হেলিপেড নিৰ্মাণ কৰা হৈছে। ৰাষ্ট্ৰজোৰা বৃহত্তৰ টীকাকৰণ অভিযানৰ অধীনত এই পৰ্যন্ত 187 কোটি 71 লাখৰো অধিক কোভিড প্ৰতিষেধকৰ পালি হিতাধিকাৰীক প্ৰদান কৰা হৈছে। স্বাস্থ্য মন্ত্ৰালয়ে প্ৰকাশ কৰা মতে যোৱা 24 ঘণ্টাত সমগ্ৰ দেশত সৰ্বমুঠ 2541গৰাকী ব্যক্তি নতুনকৈ কোভিড 19ত সংক্ৰমিত হৈছে। সম্প্ৰতি এই মহামাৰীৰ পৰা আৰোগ্য হৈ উঠা ৰোগীৰ হাৰ 98.75% হৈছেগৈ। যোৱা 19 এপ্ৰিলত অসম আৰক্ষীৰ মুখ্য কাৰ্যালয়ৰ সন্মুখত আৰক্ষী নিযুক্তি পৰীক্ষাৰ ফলাফল শীঘ্ৰে ঘোষণা কৰিবলৈ দাবী জনাই ধৰ্ণা কাৰ্যসূচী ৰূপায়ণ কৰি আৰক্ষীৰ হাতত গ্ৰেপ্তাৰ হোৱা 36গৰাকী চাকৰি প্ৰাৰ্থীক শীঘ্ৰে মুকলি কৰাৰ বাবে যথাযথ ব্যৱস্থা গ্ৰহণ কৰিবলৈ মুখ্যমন্ত্ৰী ডঃ হিমন্ত বিশ্ব শৰ্মাই অসম আৰক্ষীক নিৰ্দেশ দিছে। এইখিনিতে উল্লেখ কৰিব পাৰি যে গুৱাহাটীৰ উলুবাৰীত থকা অসম আৰক্ষীৰ সঞ্চালক প্ৰধানৰ কাৰ্যালয়ৰ সন্মুখত আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰা চাকৰি প্ৰাৰ্থীসকলক পৰৱৰ্তী সময়ত ন্যায়িক জিম্মালৈ প্ৰেৰণ কৰা হয় যদিও মুখ্যমন্ত্ৰীয়ে আজি সমগ্ৰ বিষয়টোত হস্তক্ষেপ কৰি তেওঁলোকক মুকলি কৰিবলৈ আৰক্ষীক নিৰ্দেশ দিয়ে। মাজুলীৰ কমলাবাৰীৰ নামকাটনি গাঁও নিবাসী ধৰ্মপ্ৰাণা মহিলা মাধুৰী হাজৰিকাৰ আজি পুৱতি নিশা যোৰহাট চিকিৎসা মহাবিদ্যালয়ত মৃত্যু হয়। মৃত্যুৰ সময়ত তেওঁৰ বয়স আছিল 60 বছৰ। আমাৰ আঞ্চলিক বাতৰিও ইমানেই।